ফার্স্ট অফ অল মোকে দিছে, আৰু মই কিন্তু সঁচাই মই এংকৰৰ লগত খুবেই জড়িত হৈ আছো। অকণমান ৰখক, এংকৰে টেটু ফালি আছে আৰু আমি জাজেছো আছো, আৰু প্ৰতিযোগীৰ অনলি ফ'ৰ গাৰ্জেনে অকল হাত চাপৰি দিয়ে। খুব দুঃখিত, আমি আজি দুখ অনুভৱ কৰিছোঁ, ইমান সুন্দৰ অডিটৰিয়াম, তাতে আৰু নিশা আৰু সঞ্জয়ে লগ লাগি এটা সুন্দৰ অনুষ্ঠান জন্ম দিছে। আকোৱালি লওক আৰু সন্মান দিয়ক, মৰম দিয়ক, তেতিয়াহে আমাকো কোনোবাই সন্মান দিব। যদি আপোনালোকে কাৰোবাক সময় দিব, আপোনালোককো কোনোবাই সময় দিব, কাৰণ সময় তেনেকুৱা বস্তু। আজি যদি আপুনি দিছে তেন্তে আপুনি আশাহে কৰিব, হয়তো নেপাবও পাৰে। গতিকে তেনেকুৱা কথা সদায় মনত ৰাখিব, সময় দিয়ক, তেতিয়া সময় পাব। যি নহওক, নাচ অৰ্থাৎ ডান্স কম্পিটিশ্যন চলি আছে, বেছি দীঘলীয়া নকৰোঁ, অনুষ্ঠান পিছত আছে, বিউটি প্ৰেজেণ্ট আছে, সকলে নাচিছে, ভাল নাচিছে। ভালৰ মাজত বহুত বেয়া থাকে, ভুল থাকে, বহুত কথা কৈ গৈছোঁ, কাৰণ কম্পিটিশ্যন দীঘলীয়া, কম্পিটিটৰ বহুত আছে, সকলোকে ক'ব নোৱাৰি, সেইকাৰণে যাক পাইছোঁ মাজে মাজে তাক কৈছোঁ। ভুলবিলাক তেনেকৈ শুধৰণি কৰি যাওক আৰু নিজৰ পাৰফৰ্মেঞ্চ ভুল দি যাওক। সদায় বেষ্ট ৰিচেছ আমাৰ ফালৰ পৰা সদায় থাকিব, আপোনালোকক আশীৰ্বাদ দিছোঁ, গোটেই শিল্পী সদায় আগবাঢ়ি যাব, কিন্তু নিজৰ ভুলবিলাক যিমান পাৰে শুদ্ধ কৰাৰ চেষ্টা কৰিব। বাকী বিশেষ নকওঁ, মঞ্চখন যিমান পাৰে কভাৰিং কৰিব, মঞ্চখন ইউজ কৰিব জানিব লাগিব, তাল বিট ৰিদম কিমানখিনি, ষ্টাৰ্টিং এণ্ডিং কোন পৰা ষ্টাৰ্ট কৰিব লাগে, ক'ত সমাপ্ত কৰিব লাগে, কেনেকৈ প্ৰেজেণ্ট, কেনেকৈ প্ৰেজেণ্টেশ্যন কৰিব লাগিব, আটাইখিনি ডান্স কৰিঅগ্ৰাফাৰে যেতিয়া শিকিবলৈ যাওঁ তেতিয়া শিকাই দিয়ে। কিন্তু আমিয়ে ভুল কৰোঁ, শিল্পী হিচাপে যেতিয়া মইও আছিলোঁ, হয় মোৰ নিজৰ ইচ্ছাতে মই ভুল কৰি দিওঁ, কিন্তু তেতিয়া মোৰ টিচাৰৰ বেয়া দুখ হয় নহয়, কিন্তু সেইটো কথা সদায় মনত থাকি নিজৰখিনি ভাল কৰি যাওঁ। সকলোৰে ভাল হোৱা আশা কৰিছোঁ, শিখৰৰ জখলা বহক, সদায় নিজৰ জীৱনত কিৰণ জ্বলি থাকক, সূৰ্যোদয় হৈ থাকক, তাৰ কামনা কৰি আটাই শিল্পীকে মোৰ ফালৰ পৰা অশেষ শুভকামনা। ধন্যবাদ, নমস্কাৰ। ইয়াত মোক নিশাক ধন্যবাদ জনাইছোঁ যে নিশাই মোক এইখন মঞ্চত মাতিছে, আৰু নিশাৰ জনক জোৰদাৰ হাত চাপৰি, আৰু আজি আমাক ইয়াতে ডান্স কম্পিটিশ্যনত জাজমেণ্ট কৰিব মাতিছিলে। এতিয়া মই ডান্সৰ কথা কওঁ, যিহেতু টিটুনাই গোটেইখিনি কথা ক'লে, অডিয়েঞ্চক ছাপৰ্ট কৰিব দিলে, কিন্তু আমি ইয়াত যে বহি আছোঁ আসনখনত, সেইটো বহুত ৰিস্কৰ কথা হয়। আপোনালোকে ডান্সটো এনজয় কৰি আছে, আমি ডান্সটো চাই আছোঁ ক'ত কেনেকুৱা ভুল হৈছে। মেইন আমাক ইয়াত মাতিছে কাৰ কেনেকুৱা ভাল হৈছে আৰু ক'ত কাৰ ভুল হৈছে। ইয়াতে মই ক'ব গ'লে ডান্সৰ তিনিটা লেভেল থাকে, যেনে এটা হ'ল কমাৰ্চিয়েল, যিটো কম্পিটিশ্যনত নাচি থাকে সকলে, যিটো কম্পিটিশ্যনৰ লেভেলৰ ডান্সাৰ হয়, এটা আণ্ডাৰগ্ৰাউণ্ড ডান্সাৰ যোনে বেটেলবোৰত পাৰ্টিচিপেট কৰে, বিশেষকৈ যিবিলাক আণ্ডাৰগ্ৰাউণ্ড ডান্সাৰ হয় সেইবিলাকে কম্পিটিশ্যনত পাৰ্টিচিপেট কৰিব নাহে, মানে ইয়াৰ এটা ভাল ডান্সাৰ আছে আজি যিটো এংকাৰিং কৰি আছে, বহুত ভাল ডান্সাৰ হয়, ইয়াৰ কাৰণে এটা জোৰদাৰ হৈছে। ইয়াত আপোনালোকে ভাবি আছে যে এংকাৰ কৰি আছে যে এজন বহুত ভাল ডান্সাৰ হয়, এক মই বহুত আগতে লাভ পাইছিলোঁ কালা ষ্টেচনত, মোৰ নলবাৰীতে এখন স্কুল আছে, নলবাৰী সাংস্কৃতিক কেন্দ্ৰ, আৰু ইয়াত যেতিয়া টাইগাৰ পপ আহিছিলে তেতিয়া আমি একেলগে লগ পাইছিলো, আৰু এটা আছে আপোনাৰ অডিশ্যন লেভেলৰ ডান্সাৰ হয়, যিবিলাকে অডিশ্যনৰ কথাই ভাবি থাকে, আৰু ইয়াতে আমি জাজমেণ্ট কৰি আছো, কিছুমান এনেকুৱা হৈ যায় এটা গানে নাচি থাকে, এইটো আমি লক্ষ্য কৰিব লাগিব। মই যেতিয়া জাজমেণ্ট কৰোঁ, ৰাজদা যেতিয়া জাজমেণ্ট কৰে, আমি বহুত মানে বিচাৰক কৰিয়ে থাকোঁ, বহুত ডান্সাৰক চাইছোঁ, তেখেতসকলে এটা গানতে নাচি থাকে। এতিয়া এটা গানত যেতিয়া নাচি থাকিব ডান্সটো ভাল হ'বই, হয়নে? আজি এক বছৰ দুবছৰ ধৰি যেতিয়া এটা গানে ডান্স কম্পিটিশ্যনত নাচিয়ে থাকিব, নাচিয়ে থাকিব, সেই ডান্সটোতো বেছি ভাল হ'ব, আপোনালোকে ভাল পাব। আমি সেইটো ডান্সৰ ওপৰত চাওঁ যে মঞ্চ বহুতকেইখন চেঞ্জ হৈছে, কিন্তু ডান্সটো সেইটোৱে আছে। বা আপোনালোকে যিমান পাৰে অলপ ডান্সবোৰ চেঞ্জ কৰক, ইমান ভাল নাচে, ইমান ভাল ভাল ডান্স ফৰ্ম শিকি আছে, আপোনালোকে অলপ ডান্স ষ্টাইলবোৰ চেঞ্জ কৰি লওক। আৰু ডান্সৰ নিয়ম ক'বলৈ গ'লে, আমি যিহেতু চাৰিজন জাজমেণ্ট আছোঁ, ইয়াত আমি 40 মাৰ্কত জাজমেণ্ট কৰি আছোঁ। আমি ফাৰ্ষ্টতে চাম ডান্সৰ ষ্টাৰ্টিং, কেনেকৈ মঞ্চখনত আহিছে, আহি কেনেকৈ আপোনাৰ ষ্টাৰ্টিং কৰিছে, লগতে আমাৰ মঞ্চ এখনত 9টা ভাগ থাকে, যিহেতু আমি কমাৰ্চিয়েলৰ কথা কৈ আছোঁ, আজি যিহেতু কম্পিটিশ্যনটো কমাৰ্চিয়েল ডান্স কম্পিটিশ্যন হয়, ইয়াতে 9টা ভাগ থাকে মঞ্চ এখনত। এটা ডান্সাৰ বহুত ভাল নাচি দিয়ে, কিন্তু এটা ঠাইতে নাচি আছে, মঞ্চখনৰ সেই 9টা ভাগ কাভাৰ কৰা নাই, তাত আমি মাৰ্ক কাটিম, সেই 9টা ভাগত কাভাৰ কৰি নাচিব লাগিব। 2 নম্বৰতে থাকিব বয়স অনুযায়ী গানটো মিলিছে নাই, কমাৰ্চিয়েল ডান্স কম্পিটিশ্যনবোৰত আমি সেইটোও চাওঁ, লগত এক্সপ্ৰেশ্যন চাব লাগিব, এক্সপ্ৰেশ্যন মিলিছে নাই ডান্সটোৰ লগত, তাৰ লগত থাকিব ষ্টাৰ্টিং টু এণ্ডিং, কেনেকৈ এণ্ড কৰিছে ডান্সটো, সেইটোৰ ওপৰত লক্ষ্য ৰাখিব লাগিব। আৰু চবতকৈ ডাঙৰ কথা হৈছে, আমি অল ষ্টাইল চাই আছোঁ, ইয়াত ক্লাছিকেল নাচ আছে, হিপ হপ কৰিছে, ফ্ৰী ষ্টাইল কৰিছে, কণ্টেম্পৰেৰী কৰিছে, ডিভাইন কৰিছে, ৱেষ্টাৰ্ণ, চব ষ্টাইল কৰি আছে, আমি চব ষ্টাইলতে জাজমেণ্ট কৰিম। তো আপোনালোকে নাভাবিব যেন ক্লাছিকেল কৰি আছোঁ কিবা হয়, চবতে আমি চাম, চবতে মাৰ্ক কৰি আছোঁ, আপোনালোকে ভালকৈ নাচক, মঞ্চখন কাভাৰ কৰক, ষ্টাৰ্টিং টু এণ্ডিং দিয়ক, আৰু পাৱাৰ, চবতকৈ ডাঙৰ বস্তু পাৱাৰ, আপোনালোকে ডান্সত পাৱাৰ দিয়ক, ঠিক আছে? সকলে ইয়াতে পাৰফৰ্মেঞ্চ কৰিব আহিছে, এনেকুৱা এখন মঞ্চ দিছে, তাৰ কাৰণে এটা জোৰদাৰ হাত চাপৰি নিচাৰ কাৰণে, আৰু লগতে ইয়াতে পুৰস্কাৰ পোৱা নহয় ডাঙৰ কথা নহয়,
এনেকুৱা এখন প্লেটফৰ্মৰ পৰা আপোনালোকৰ এক্সপিৰিয়েঞ্চ বহুত হ'ব, আপোনালোকে বহুতখিনি বস্তু শিকি যাব। এইখিনি মোৰ ক'বলগা। ধন্যবাদ জয়া অসম।